Because আজি পাছে আমাৰ কলেজত টেক মিলাপ মানে এটা টেকনিক্যাল ফেস্ট হয় মই ফার্স্ট উলাইছিল সিভিল ড্রেসত দুনিয়াকে একদম চাল তাল মারি পিনে আর এফালে চলি আছে রোবো ওয়ার অ্যাপ্লিকা আছে রোবো ওয়ার What's up guys and welcome back to the channel again. So itia bortoman bajise 9ta aru moi jabo laiso college. Aji college jam civil resort because aji pa ase amar college at tech milap mane eta technical test hoy. Etu boss e bosor patise. Belag bosor mane agor ki bosor eta dangor fest pate. Eta hetu normally fest proti bosore pate etu euphuism boli but e bosor aru last 21 মুঠতে 2021 আৰু 2022 ত ইফিউজিং পতা নাই 2021 বা কৰোনা আহিলে কাৰণে আৰু এইবছৰ কিবা কিবি আৰু এই প্ৰব্লেমৰ কাৰণে ইফিউজিং পতা নাই হেৰবে জাষ্ট এটা হৰুকে ফেষ্ট টেকনিক্যাল ফেষ্ট মানে ডাঙৰো নহয় হৰুকে এইটো টেক মিলাপ বুলি এটা ফেষ্ট পাতিছে আৰু যোনটো ইফিউজিং আছিলে তাততো বহুত কিবা কিবি পাতিছিলে মানে ৰেচিং কিবা কিবি ধেৰ মানে এতিয়া সেইটো নাজানো মই কি কি কোৱাহে শুনিছোঁ মেৰাথন বা কিবা কিবি আগ্ৰাম বাগ্ৰাম ধেৰ কম্পিটিশ্যন আছিলে বাট এইটো টেক মিলাপ যিহেতু টেকনিকেল এটা ফেষ্ট হয় তো ইয়াত চব টেকনিকেল ৰিলেটেড কম্পিটিশ্যনছ আছে যেনেকৈ ধৰি লওক কোড টু ইন কম্পিউটাৰ কোডিঙৰ কম্পিটিশ্যন বা গেমৰ ফিফা তাৰপিছত বি জি এম আই আকৌ মেকানিকেলৰ আছে ৰবটিক মানে ৰবটিক ৰবট ফাইট ৰবো ৱাৰ ৰবো ডাষ্টবিন ৰবো ৰেচ এনেকৈ ধেৰ টেকনিকেল ৰিলেটেড মানে বস্তুখিনি গোটেইখিনি আছে তো এতিয়া যাওঁ কলেজ আৰু মই এবাৰ একোতে পাৰ্টিচিপেট কৰা নাই বাৰু নেক্সট পাৰ্টিচিপেট কৰিব লাগিব আৰু কি গৰম চাওক ফেন চেন বন্ধ কৰি দিছোঁ পূৰা ঘামি অৱস্থা নাইকিয়া হৈ গৈছোঁ তো এইবছৰ এতিয়া কলেজত ধুনীয়াকৈ যাওঁ গৈ মেলি চাওঁগৈ কেনেকৈ কেনেকৈ কি কি কৰে বাকী নেক্সট টাইমৰ পৰা পূৰা পাৰ্টিচিপেট কৰিম আৰু 2000 years later সো অলৰাইট গাইজ বৰ্তমান ইয়াৰ পৰা হৈ গৈ এক গৰবৰী মানে মই ফাৰ্ষ্ট ওলাইছিলোঁ চিভিল ড্ৰেছত ধুনীয়াকৈ একদম চাল তাল মাৰি পিনে কিন্তু কলেজত গৈ দেখিলোঁ যে চবেই একদম ধুনীয়াকৈ কলেজ ড্ৰেছত আহিছে তো মোৰ কিবা একদম নিজতে লাজ লাগি গ'ল সেইকাৰণে আকৌ এক কিলোমিটাৰ আহিছোঁ খোজকাঢ়ি খোজকাঢ়ি আকৌ এতিয়া ড্ৰেছ চেঞ্জ কৰি পিনে যাব লৈছোঁ এনেই বৰ লেতেৰা গৰম আৰু ৰ'দডাল দেখিছে কেনেকুৱাকৈ খাওঁ খাওঁকৈ ওলাইছে তো এতিয়া যাওঁ অলৰেডি 9:30 হৈ গ'ল দেৰিয়ে হ'ল উপায় নাই যাওঁ এতিয়া ধুনীয়াকৈ আৰু নগ'লেও হৈছিলে কিন্তু মই ভিডিঅ' বনাম ভাবিছোঁ আৰু চাওঁগৈ কেনেকুৱা কি কেনেকৈ কি কৰে তো সেইবাবে ইচ্ছা আছে সেইবাবে গৈছোঁ বাকীকেইটা কোনো নাই যোৱা এতিয়া ব'লক যাওঁ চ' এতিয়া কলেজ আহি পাই গ'লোঁ এইটো হৈছে কলেজ আৰু এইফালে ডেক'ৰেশ্যন চলি আছে এইফালে ব্লেক কালাৰ কাপোৰ মাৰি দিছে ধুনীয়াকৈ আৰু দিছ ইজ আৱাৰ কলেজ আৰু এইটো হৈছে এডমিনিষ্ট্ৰেটিভ বিল্ডিং এইবোৰ চাওক ডেক'ৰেশ্যনছ হৈ আছে এইবোৰ টিচাৰ ষ্টুডেণ্ট চব পূৰা লাগি আছে চলি আছে ৰবো ৱাৰ এপ্লিকা আছে ৰবো ৱাৰ জুবিন আৰু
এফালে এতিয়া ৰবোৱাৰ ষ্টাৰ্ট হ'ব লৈছে, এফালে দুটা পাৰ্টিচিপেণ্টছ এফালেও আছে, এফালেও আছে, আৰু লেটছ চি কোন জিকে গোটেই পিঞ্জৰাৰ ভিতৰত। এতিয়া বৰ্তমান বাজিছে 4:45 এণ্ড এতিয়া মই আহিছিলোঁ ৰুমত। ৰুমত আহি পিনে আকৌ ড্ৰেছ চেঞ্জ কৰি পিনে এতিয়া আকৌ কলেজ যাওঁ, বিকজ 5টা বজাৰ পৰা আছে ইনগ্ৰেশ্যন প্ৰগ্ৰাম। দিনত কম্পিটিশ্যন হৈ গ'ল, ৰবো ৱাৰ হৈ গ'ল, কোড টুইন হৈ গ'ল। ৰবো ৱাৰটো বাৰু দেখাইছোঁ, কোড টুইনটো দেখাব নোৱাৰিলোঁ বিকজ সেইটো লেবত হৈছিলে। ত' এতিয়া বাকী ইনগ্ৰেশ্যন প্ৰগ্ৰাম আছে, ইনগ্ৰেশ্যন প্ৰগ্ৰামটোৰ কাৰণে যাওঁ। চিফ গেষ্ট আহিব আৰু কিবাকিবি আছে, বাকী যিখিনি কালচাৰেল নাইট আছে বা ডি জে নাইট আছে সেইখিনি কাইলৈ পৰহিলৈ আছে। আৰু আজি ৰ'দটো যি চোকাকৈ ওলাইছে, বাপৰে বাপ, একদম মানে অৱস্থা বেয়া হৈ গৈছে। আৰু মাজতে বৰষুণো দিছিলে বাৰু, কিন্তু বৰষুণ একো ফৰকেই নপৰিলে, ৰ'দডালে একেবাৰে খাওঁ খাওঁকৈ ওলাই গৈছে। আৰু খোজকাঢ়ি অহা যোৱাটো ক'বই নালাগে, অৱস্থা বেয়া হৈ যায়। হ'লেও উপায় নাই, 10 টকা বচাব লাগিব। চ' এইফালে আমাৰ এতিয়া আজিয়াল প্ৰগ্ৰাম ষ্টাৰ্ট হৈছে, এতিয়া ইয়াত গাব কলেজ এনথেম। Thank you.
আৰু এফালে আমাৰ আজি ডে 1 খতম তো এফালে আমাৰ দুনিয়া লড়া এটা জ্যোতির্ময় গোস্বামী কৈ দে আজি তোমাৰ মন্তব্য কেনেকুৱা ঠিক আছে আজি আজি ভাল লাগিলে প্ৰথম দিন আজি কম গলে ভাল লাগিলে কালি আৰু আছে কালি সং কি ধুনিয়া হৈ লড়াটো সাসন আৰু এফালে আমাৰ ব্রিলিয়েন্ট বয় মিষ্টাৰ ড্ৰামাৰ কোৱা তোমাৰ মন্তব্য টো কোৱা মই আৰু আগবেলাত নাহিলে ঘুমতি মাৰি আছিল তো মোৰ মানে আধা এক্সপেৰিয়েন্স গলে ভাল হৈছে চাগে বাকী বাকী বক্তব্যবোৰ কেনেকুৱা লাগিলে নাই নাই ধুনীয়া ধুনীয়া ঠিক লাগিলে ন মই গুডেখিনি চাব নাপালো মাজত ৰুম গৈছিলো ঠিক আছে কিন্তু ভাল লাগিলে পারফর্ম কৰিব দে কালি বেছি আছে কিন পারফর্মেন্স ইয়েস আৰু কোৱা তোমালোকৰ কোৱা কেনেকুৱা লাগিলে গৰম লাগিছে ইয়েস সোৱালী ধুনীয়া ইয়েস আৰু বাকীখিনি নক'বা কোৱা তোমাৰ কোৱা কেনেকুৱা ভাল লাগিছে গৰম লাগিছে আৰু 20 টা গ'ল দি দিছে আপুনি ঠিকে আছে যাব আৰু কালি আৰু বাবা সো আমাৰ ডে 1 এন্ডেড উইথ গ্ৰেট সাকসেস ভাল লাগিলে ৰাতিপুৱাৰ পৰা আৰু এফালে এই ল'ৰাজন সঁচাকৈ টেলেণ্টেড ল'ৰা ভাল ড্ৰাম বজায় একদম ধুনীয়া দেখাম কালচাৰেল নাইট আছে আমাৰ ঋষি এটা প্ৰগ্ৰাম আছে এবেলি ঋষি সারপ্রাইজ এটু কালি কম নেক্সট ভিডিওত সো আজিলে ভিডিওটো ইমানে লাইক কৰিব শেয়ার কৰিব কমেন্ট কৰিব ই কলে বাই বাই আজিলে বাই বাই বাই